অভিযানটো আমি নিউ ফিল ৰোডত যিটো আমাৰ মাছৰ বজাৰ, অস্থায়ী মাছৰ বজাৰ, তাতে আমি অভিযানটো চলাইছিলোঁ। যিহেতু নাইট কাৰ্ফিউটো এনফৰ্চ হৈ আছে, তেতিয়া আমি খবৰ পালোঁ যে এজন ল'ৰাই এতিয়াও মাছৰ বজাৰৰ ভিতৰত মানে এখন দোকান হোটেল খুলি, ধৰক হোটেলৰ ব্যৱসায় এটা মানুহক তাত খুৱাই মেলি এটা গোপনভাৱে ব্যৱসায়টো কৰি আছিলে। গতিকে সেই অভিযানৰ ভিত্তিত আমি তেওঁ দোকানখনত গৈ পালোঁ। সঁচাকৈ কিছুমান মানুহে তাত খোৱা বোৱা কৰি আছে, মানুহকেইজনক আমি ইতিমধ্যে নিজৰ মানে কৰায়ত্ব কৰিছোঁ। হয় হয়, ছয়জন হৈছে আমাৰ, কি কয়, অঁ সেই আপোনাৰ হোটেলত খাবলৈ যোৱা মানুহ, কি কয়, নাই অনা অসমীয়া নহয় বুলি, ইয়াত অনা অসমীয়া অনা অসমীয়া কথা নাহে, যিহেতু তেওঁলোকে নাইট কাৰ্ফিউটো ভায়লেট কৰিছে। অঁ,